নমস্কাৰ, আপোনালোক সকলোকে অসম টুডেৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। হোজাইৰ মুৰাজঝাৰত শাসকীয় বিজেপি দলৰ পালি নেতাৰ আশীৰ্বাদত গঢ়ি উঠিছে অবৈধ গাড়ী পাৰ্কিং। যধে মধে বেআইনী গাড়ী পাৰ্কিং ব্যৱস্থাই জনজীৱনলৈ কঢ়িয়াই আনিছে চৰম ভাবুকি। নীৰৱ হোজাই জিলা প্ৰশাসন, পৰিবহণ বিভাগ, ৰাজ্যজুৰি চলিছে হাইস্কুল, হাইমাদ্ৰাছা আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা। কেইবাখন বিদ্যালয়ৰ পৰা পৰীক্ষা কেন্দ্ৰলৈ অহা একমাত্ৰ সংযোগী পথ হৈছে হোজাই জিলাৰ মুৰাজঝাৰ আৰক্ষীৰ নাতি দূৰত থকা মুৰাজঝাৰ বজাৰ। উক্ত বজাৰৰ মাজমজিয়াত ৰাস্তাৰ কেওদিশে যধে মধে গঢ়ি উঠিছে বেআইনী গাড়ী পাৰ্কিং পেলেচ আৰু এনে পাৰ্কিঙৰ বাবেই সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ সমস্যা। জানিব পৰা মতে কোনো ধৰণৰ চৰকাৰী পঞ্জীয়নভুক্ত নথকা মুৰাজঝাৰ গাড়ী চালক সন্থাৰ সভাপতি তথা গেৰুৱা দলৰ এগৰাকী পালি নেতাৰ নেতৃত্বত পৰিবহণ আইনক অংগুষ্ঠ প্ৰদৰ্শন কৰি যধে মধে যান বাহন পাৰ্কিং কৰাত বজাৰৰ কেন্দ্ৰভাগত তীব্ৰ যানজঁট সৃষ্টিয়ে জলাকলা খুৱাই আহিছে সাধাৰণ ৰাইজ তথা ছাত্ৰ ছাত্ৰীক। লগতে বলপূৰ্বকভাৱে যাত্ৰীসকলৰ পৰা কেইবাগুণ বেছি অতিৰিক্ত গাড়ী ভাড়া সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে। মুৰাজঝাৰ বজাৰত গঢ়ি উঠা এনে অবৈধ গাড়ী পাৰ্কিং আৰু অতিৰিক্ত গাড়ী ভাড়া সংগ্ৰহৰ বিৰুদ্ধে স্থানীয় সচেতন লোকে কেইবাবাৰ হোজাই জিলা উপায়ুক্তক অভিযোগ দাখিল কৰিছিল, কিন্তু কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। আজি আমাৰ ফাইনেল পৰীক্ষা চলি আছে আৰু মুৰাজঝাৰ বজাৰত ৰাস্তাৰ দুয়োকাষে গাড়ী য'তে ত'তে ৰাখি আছে। ছাত্ৰ ছাত্ৰী অহা যোৱাত বিৰাট অসুবিধা হৈছে, অবৈধ গাড়ীৰ পাৰ্কিং। গতিকে উপায়ুক্ত মহোদয়ক আগতো আমাৰ মুৰাজঝাৰ ৰাইজে লিখিতভাৱে অভিযোগ দিছে, এই অভিযোগৰ কোনো ধৰণৰ ফলস্বৰূপ আমি পোৱা নাই। কিন্তু এই যে অহা যোৱাত ছাত্ৰ ছাত্ৰীৰ দুৰ্ঘটনা ঘটিবও পাৰে, এইটো আশংকা আছে এইবুলি কয়। গতিকে আপুনি জিলা উপায়ুক্ত জিলা উপায়ুক্ত মহোদয়কো আমি লিখিতভাৱে আকৌ জনাম। লাগিলে আগতোতো আমাৰ দিয়া আছে, লাগিলে আকৌ আমি লিখিতভাৱে দিম। মুৰাজঝাৰ আৰক্ষীৰ চকুৰ সন্মুখত থকা এই অবৈধ গাড়ী পাৰ্কিং প্লেচ আৰক্ষীয়ে প্ৰত্যক্ষ কৰিও ৰহস্যজনকভাৱে মৌন হৈ আহিছে। এই অবৈধ গাড়ী পাৰ্কিঙৰ বাবে যিকোনো সময়তে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা বৃদ্ধি পাইছে। মুৰাজঝাৰ বজাৰত গঢ়ি উঠা অবৈধ গাড়ী পাৰ্কিং ব্যৱস্থাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত উত্থাপন কৰিছে স্থানীয় গাঁওবুঢ়াৰ লগতে সচেতন লোক তথা ছাত্ৰ ছাত্ৰীয়ে। হোজাইৰ পৰা হেলাল আহমেদ, অসম টুডে।